নমস্কাৰ, মই বৰ্ষাৰণী বিষয়ে এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।